দৰ্শক বিৰতিৰ পিছত সকলোকে পুনৰ স্বাগতম জনাইছো। এইবাৰ আমি পাতিব বিচাৰিছো শিলচৰৰ বা বৰাক উপত্যকাৰ বানপানীৰ বিষয়ে। শিলচৰ বিশেষকৈ শিলচৰ চহৰখনত যি বান পৰিস্থিতি দেখা দিছে, বহুতে ক'ব খোজে 1985 চনৰ পিছত এনে ধৰণৰ বানৰ তাণ্ডৱ হৈছে। অসমৰ মুখ্যমন্ত্ৰীয়ে শিলচৰ ভ্ৰমণ কৰিছিলে, কিন্তু শিলচৰৰ যি বানপীড়িত লোক তেওঁলোকৰ কিছু অভিযোগ থকা আমি দেখা পাইছিলোঁ। যি ধৰণে সাহায্য পাব লাগিছিল সেই ধৰণে সাহায্য নাই পোৱা বুলি বহুতে অভিযোগ কৰিছে। আৰু এখন আজি বৰ হৃদয় বিদাৰ এখন ছবি আমি দেখা পালোঁ। এটা ডেড বডি, এটা মৃতদেহটো সৎকাৰ কৰিবলৈ শ্মশান নোহোৱাৰ এক পৰিস্থিতিৰ সৃষ্টি হ'ল, কাৰণ শ্মশানো পানীৰ তলত। খোৱা পানীৰ সংকটে দেখা দিছে। 175টা ৰিলিফ কেম্পত 71,000 লোক এতিয়া তেওঁলোকে আশ্ৰয় লৈ আছে। শিলচৰ চহৰখনৰ যদি কথা কওঁ, 3 লাখ পপুলেশ্যন, তাৰে 2 লাখতকৈ অধিক আক্ৰান্ত। আমাৰ সৈতে সংযুক্ত হৈ আছে ডাক্তৰ ৰাজদীপ ৰয়, শিলচৰৰ সাংসদ, বিজেপিৰ সাংসদ ৰাজদীপ ৰয় আমাৰ সৈতে সংযুক্ত হৈছে। প্ৰথমতে ৰয় ডাঙৰীয়া, আপোনাৰ পৰা জানিব বিচাৰিম, এই যি শিলচৰত আনপ্ৰেচিডেণ্টেড ফ্লাড দেখা পোৱা গৈছে এইবাৰ, আজিৰ দিনটোত কেনেকুৱা পৰিস্থিতি হাম কাটিছেনে, বা মুখ্যমন্ত্ৰীয়ে শিলচৰ ভ্ৰমণ কৰাৰ পিছত যি ধৰণে সাহায্যৰ প্ৰক্ৰিয়াত বা ৰেস্কিউ অভিযান ত্বৰান্বিত হৈছেনে, কি ক'ব বিচাৰিব ৰাজদীপ ৰয় ডাঙৰীয়া? চাওক, যেটো আপুনি কৈ দিলে আনপ্ৰেচিডেণ্টেড যেটো টাইপ অফ ফ্লাড, আৰ্বান ফ্লাডিং শিলচৰত হৈছে, এটা যেটো আমাৰ ইয়াত এম্বেংকমেণ্ট আছিল, এম্বেংকমেণ্টটো কাটা গৈছিলে, তাৰ পিছত যেনেকুৱা অল অফ এ ছাডেন উইদিন 12 hours to 16 hours গোটেই টাউনটো ছাবমাৰ্জড হৈ গৈছে। আৰু আজিৰ দিনত অলমষ্ট 95% অফ দ্য টাউন ইজ ছাবমাৰ্জড আণ্ডাৰ ৱাটাৰ। এনেকুৱা ফ্লাড আমি যোৱা 70 বছৰত দেখা নাই। 85, 86, 89, 2004, 2007 আমি বহুত কেইটা ফ্লাড দেখিছোঁ, কিন্তু এনেকুৱা ধৰণৰ ফ্লাড আমি কেতিয়াও দেখা নাই। তথাপিও মই ভাবোঁ মানুহৰ ৰেজিলিয়েঞ্চ অকণমান, আৰ্বান এৰিয়াত মানুহৰ ৰেজিলিয়েঞ্চ অকণমান কম থাকে, দে গেট পেনিকি। আৰু আজিকালি ছ'চিয়েল মিডিয়াত sometimes false news are being propagated, but তথাপিও আমি এটা কাম কৰিব হৈছে যে we had to do a right planning. Number 2, we had to do that execution of the planning. যোৱাকালি আমি দেখিছোঁ on the 3rd or the 4th day of the flood, অসমৰ মুখ্যমন্ত্ৰী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মোকো মাতিছিলে তেখেতে হেলিকপ্টাৰ চৰি, অকলে শিলচৰ নহয়, কাছাৰ নহয়, গোটেই বৰাক ভেলীৰ যিটো আজিৰ দিনত ফ্লাডৰ যিটো ছিটুৱেশ্যন, যিটো পৰিস্থিতি, তেখেতে এৰিয়েল ছাৰ্ভে এটা কৰিছে। এৰিয়েল ছাৰ্ভে কৰাৰ পিছত তেখেতে শিলচৰ DC অফিচত আহি পেলাই বহি পেলাই 1.5 ঘণ্টা 2 ঘণ্টা তেখেতে ৰিভিউ মিটিং লৈছে। 2-3টা ভাল ডিচিশ্যন তেখেতে দি গৈছে। 1 নম্বৰ, আমাৰ মেন পাৱাৰ মানে এডমিনিষ্ট্ৰেটিভ মেন পাৱাৰ বহুত ইন DC অফিচ এণ্ড ইন SP অফিচ তেখেতে বাহিৰৰ পৰা আনি পেলাই ৰিপ্লেনিছ কৰিছে, যাতে আমাৰ মানুহে ফেটিগত চাফাৰ নকৰে। কণ্টিনিউৱাছ আমি 24 hour অফিচ চলাব পাৰোঁ, ৰিলিফ কেম্প মনিটৰ কৰিব পাৰোঁ, ৰিলিফ অপাৰেশ্যন মনিটৰ কৰিব পাৰোঁ। তাৰপিছত আমাৰ ইয়াত পানীয় জলৰ খামতি হৈছিলে, কাৰণ আমাৰ পানীৰ যিটো PHৰ পাম্প আছে পানীৰ তলত গুচি গৈছিলে। তেখেতে কৈ দিলে যোৱা কালিয়ে এইটো অৰ্ডাৰটো গ'ল যে আজি, কালি আৰু অহাকালি 3 continuous days 1 lakh liter of water will be supplied to Silchar urban area. প্ৰচেছটো অলৰেডি ষ্টাৰ্ট হৈ গৈছে। যোৱাকালি তেখেতে যোৱাৰ পিছত আমি মাইক্ৰ' মেনেজমেণ্ট টীম আমি বনাইছোঁ, 18টা মাইক্ৰ' মেনেজমেণ্ট টীম ডিভাইডিং দ্য এণ্টায়াৰ চিটি ইনটু 18 ডিফাৰেণ্ট জোনছ। আমি আজি NDRF, SDRF, আৰ্মি, আছাম ৰাইফেলছ তেখেতৰ বোৰ্ডৰ লগত আমি ছ'চিয়েল ৱৰ্কাৰ্ছক দি পেলাই গলিয়ে ভিতৰত সোমাবলৈ চেষ্টা কৰিছোঁ। আমি আশা কৰিছোঁ এদিনত এইটো সম্ভৱ নহয়। উই হেভ টাচ এৰাউণ্ড 60 to 70% অফ দ্য লাইভছ। আমি তেখেতৰ তাত এটলিষ্ট পানী পোৱাই দিছোঁ। আৰু আমাৰ তাত কমপ্লেইন আহিছে বহুত, তাত প্ৰেগনেণ্ট মাদাৰ্ছ, লেক্টেটিং মাদাৰ্ছ, তেখেতক আমি ৰিলিফ দিবলৈ চেষ্টা কৰি আছোঁ। এল্ডাৰলি জেৰিয়াট্ৰিক পপুলেশ্যন 80, 85, 65ৰ ওপৰত পপুলেশ্যনৰ ঘৰত খানা প্লাছ পানীয় জলৰ ব্যৱস্থা আমি কৰি দিছোঁ, পানী পঠাই আছোঁ। এফেক্টিভলি কিছুমান আমাৰ প্ৰব্লেম হৈ আছে। এটা প্ৰব্লেম হ'ল যিটো ৰোড আছে, 2টা ছাইডৰ পৰা পানী আহিলে মাজত এটা ৱৰ্লপুল হৈ যায়। NDRFৰ বোট, SDRFৰ বোট আৰু ছোট ডিঙি নৌকা তাত ভয় কৰে যাবলৈ। 2-3টা অলৰেডি এক্সিডেণ্ট হৈ গৈছে ইয়াৰ মাজত। তথাপিও গভৰ্ণমেণ্ট ইজ ডুইং এক্সিলেণ্টলি ৱেল, ষ্টেট গভৰ্ণমেণ্ট, ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন, আমাৰ যিমান ইলেক্টেড ৰিপ্ৰেজেণ্টেটিভ, মই নিজে যোৱা 5 দিনৰ পৰা এটা মেক শ্বিফ্ট এটা জাগাত থিয় হৈ পেলাই মোৰ নিজা ঘৰ 6 ফিট পানীৰ তলত আছোঁ। তথাপিও মই
MLA শ্ৰী দীপায়ন চক্ৰৱৰ্তী, MLA শ্ৰী মীৰকান্তি সোম, MLA কৌশিক ৰায়, আমি সবে মিলি আমি যেভাবে আমি কাম কৰি আছো, আমাৰ মন্ত্ৰী ডাঙৰীয়া শ্ৰী পৰিমল শুক্লবৈদ্য মনিটৰিং কৰি আছে। আৰু অকলে মানে শিলচৰ নহয় কিবা ডিষ্ট্ৰিক্ট নহয়, এণ্টায়াৰ বৰাক ভেলীত মনিটৰিং আমি কৰি আছো আৰু ৰিলিফ যিমান পাৰো আমি দিবলৈ চেষ্টা কৰিছে। ডক্টৰ ৰাজদীপ ৰয়, সেই খবৰ আমিও পাই আছো, কিন্তু অন্যতা সেই ধৰণে প্ৰচেষ্টা হাতত লৈ আছে আপোনালোকৰ যিগৰাকী উপায়ুক্তগৰাকীও যিমান পাৰি কাম কৰি আছে। মই আৰু এটা প্ৰশ্ন সুধিব বিচাৰিম, যিটো তথ্য আমি পাইছিলোঁ বেথুকান্দি যিটো মথাউৰি, সেই মথাউৰিটো অকৰ্তৃত্বশীলভাৱে আনঅথৰাইজলি ভাঙি দিয়া হৈছিলে যোৱাবাৰ যেতিয়া বানপানী হৈছিল, এমাহৰ আগতে যেতিয়া বানপানী হৈছিল তেতিয়া। গতিকে এই সন্দৰ্ভত কিবা আপোনালোকে পৰিকল্পনা কৰিছে নেকি, প্লান কৰিছেনে যাতে ভৱিষ্যতে পুনৰ এনেধৰণৰ কাৰ্য নহয়? কাৰণ আমি জনামতে, আমাক কোৱা মতে বেথুকান্দি মথাউৰিটো অকৰ্তৃত্বশীলভাৱে ভাঙি দিয়াৰ কাৰণে বৰাক নদীৰ পানী শিলচৰ চহৰত সোমাল। গতিকে কিবা পদক্ষেপ ল'বনে এই সন্দৰ্ভত? ইউ আৰ ৰাইট, ঠিক কথা আপুনি শুনিছে। যেতিয়া 3 সপ্তাহ 4 সপ্তাহ আগতে যিটো ফ্লাড হৈছিলে, বানপানী হৈছিলে, তাতে কিছুমান মিছক্ৰিয়েণ্টে এইটো বানটো কাটি দিছিলে। বানটো কাটি দিয়াৰ পিছত আমি এইটো ৰিপেয়াৰ কৰিবলৈ টাইম পোৱা নাই, টাকা চেংচন কৰা হৈছিলে, কিন্তু যোৱা 15 দিন কণ্টিনিউৱাছ বৰষুণ দি আছিলে। বৰষুণৰ মাজত যেতিয়ালৈ যিমান দিন বৰষুণ থাকিব মথাউৰিটো ৰিপেয়াৰ কৰাৰ কোনো অৱস্থা নাথাকে। আমাৰ ৱেইট কৰিব লাগিব ছেপ্টেম্বৰ অক্টোবৰলৈ, টিল দ্য টাইম পানী নদীৰ পানী কমে, তাৰপিছত মথাউৰিটো ৰিপেয়াৰ কৰা হ'ব। এইটো 45 লাখৰ এইটো চেংচন এণ্ড ফাণ্ড এলট কৰা হৈছিলে, কিন্তু আনফৰ্চুনেটলি কৰা হোৱা নাই। ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ পৰা এইবোৰ মিছক্ৰিয়েণ্টৰ বিৰুদ্ধে এটা FIR কৰি ৰখা আছে। টাইম উইল টেল। আমি এতিয়া ফ্লাডৰ চিটুৱেশ্যন ইমাৰ্জেঞ্চি আমি মানুহৰ লাইফ বচাই আছোঁ, ঘৰত খানা আৰু পানী তাতে পঠাই আছোঁ। ইতিমধ্যে আমি CM ছাৰকো এইটো ব্ৰিফিং দিছোঁ। তেখেতে নট ডেট তেখেতে কালি জানিছে, তেখেতে আগৰ পৰাই জানে বস্তুখিনি। তো আমি এপ্ৰপ্ৰিয়েট টাইমত এপ্ৰপ্ৰিয়েট একশ্যন ল'ম বুলি মই ভাবোঁ। এবাৰ হয়, ৰাজদীপ ৰয় ডাঙৰীয়া, আৰু এটা প্ৰশ্ন সুধিব বিচাৰিম। আপুনি কৈছে আনপ্ৰেচিডেণ্টেড ফ্লাড, এই ধৰণৰ বানপানী দেখা পোৱা নাই, কিন্তু আমি গেৰেণ্টি দিব নোৱাৰোঁ। কেতিয়াবা কোৱা হয় এই ধৰণৰ বৰষুণ আমি দেখা পোৱা নাই, ডিমা হাছাওৰ ক্ষেত্ৰত কোৱা হৈছিল এই ধৰণৰ বৰষুণ দেখা পোৱা নাই, কিন্তু আমি গেৰেণ্টি দিব নোৱাৰোঁ যে এই ধৰণৰ বানপানী বা বৰষুণ নহ'ব। তেনে ক্ষেত্ৰত আপুনি শাসক দলৰ এজন বিধায়ক, চামহাও ক'ৰবাত নহয় ক'ৰবাত আমি এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিব যাৰ যোগেদি আমি এটা পাৰ্মানেণ্ট মিটিগেশ্যন, এটা সলিউশ্যন উলিয়াব পাৰোঁ, এটা সলিউশ্যনৰ দিশে আমি যাব পাৰোঁ, বা বানৰ লগত কোএক্সিষ্ট কৰাৰ যি কৌশল, সেই কৌশল আমি চাইণ্টিফিকেলি আয়ত্ত কৰি বা ৰাইজক সজাগ কৰিব পাৰোঁ। সেই দৃষ্টিভংগীৰে আমি চাব লাগিব, নহয় জানো? একজেক্টলি আমাৰ কথা মানে আপুনি কথাখিনি আগতে কৈ দিলে। আমাৰ অমিত শ্বাহ ডাঙৰীয়া ক'লে যে উই প্লেন ফৰ এ ফ্লাড ফ্ৰী আছাম, কিন্তু আমি দেখা পাইছোঁ যে আজিৰ পৰা 3 সপ্তাহ 4 সপ্তাহ আগত যেতিয়া NC হিলছৰ ডিমা হাছাওৰ ডিষ্ট্ৰিক্টত এটা মানে কি বুলি ক'ব, যেনেকুৱা উত্তৰাখণ্ডত হৈছিলে ক্লাউড বাৰ্ষ্টৰ নিচিনা, এনেকুৱা ক্লাউড বাৰ্ষ্টৰ নিচিনা এটা বস্তু হ'ল, কিন্তু ইট ৱাজ নেভাৰ ৰিপৰ্টেড ইন দ্য নেশ্যনেল মিডিয়া। আৰু এটা কথা আছে, শিলচৰ বৰাক ভেলীতে 2টা ঠাইৰ পৰা মানে পানী ৰিলিজ কৰিলে আমাৰ ইয়াত আহে। এটা হ'ল লকটাক হাইড্ৰ' ইলেক্ট্ৰিক প্ৰজেক্ট, যিটো পানীটো মণিপুৰৰ পৰা বৰাক নদী দি পেলাই আহে, আৰু এটা হ'ল তুৰিয়েল যিটো প্ৰজেক্ট আছে, NTPCৰ প্ৰজেক্ট, হাইড্ৰ' ইলেক্ট্ৰিক প্ৰজেক্ট যিটো মিজোৰামত আছে, তাৰ পৰাও পানী ৰিলিজ কৰিলে বৰাক নদী দি পেলাই এই পানীটো আহে, ধলাই চুনাই হৈ পেলাই শিলচৰ টাউন আহে। আমাৰ লাগিছে কিছুমান এনেকুৱা অৱস্থা হ'ব পাৰে যে too much of rainwater collected in Loktak Lake and Turiel Lake has led to more flood in Silchar also. This could also be a situation. আমি এইটো লৈ পেলাই এটা আগামী দিনৰ কাৰণে চিন্তা কৰিব লাগিব যে ফ্লাড ফ্ৰী অসম আমি কেনেকুৱা গঢ়িব লাগে, আৰু অসম বনাবৰ কাৰণে আমাৰ কি চাইণ্টিফিক পদ্ধতি ল'ব লাগে, ওপৰৰ পৰা লেজাৰ কিবা এইটো চাইণ্টিফিক ছেটেলাইট ইমেজেছ ল'ব লাগে, আমাৰ ৱাটাৰ বডি ক'ত বনাব লাগে, ৰিভাৰ লিংকিং যদি কৰিব লাগিব। আৰু এটা সলিউশ্যন আছে যিটো হ'ল ৰিভাৰ ড্ৰেজিং। আমি যদি ৰিভাৰ ড্ৰেজিং ভালকৈ কৰি দিব পাৰোঁ, এণ্টায়াৰ লেংথ অফ ব্ৰহ্মপুত্ৰ ৰিভাৰ ড্ৰেজিং ইজ নট পচিবল চাইণ্টিফিকেলি, বাট বৰাক নদী ৰিভাৰ ড্ৰেজিং ইজ পচিবল চাইণ্টিফিকেলি। আমি যদি এইটো কৰি দিব পাৰোঁ ভালকৈ, সমাধান সূত্ৰ আহিব
পাৰে ফেমিলিত আমি ফ্লাড ডক্টৰ ৰাজদীপ ৰয় আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো আপুনি দুটা বৰ গুৰুত্বপূৰ্ণ কথা উত্থাপন কৰিলে ফ্লাড মিটিগেশ্যনৰ ক্ষেত্ৰত প্ৰথমটো হৈছে ড্ৰেজিং অফ বৰাক ভেলী ব্ৰহ্মপুত্ৰ ভেলীত যদিও মুখ্যমন্ত্ৰী আগৰজন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এক পৰিকল্পনা গ্ৰহণ কৰিছিল সেয়া সম্ভৱ হৈ নুঠিল আৰু দ্বিতীয়টো ডেমৰ পানীয়ে ৰিজাৰ্ভাৰৰ পানী যেতিয়া মুকলি কৰি দিয়া হয় তেতিয়া বান পৰিস্থিতিৰ সৃষ্টি হয় ৰিজাৰ্ভাৰসমূহৰ পানী মুকলি কৰাৰ ক্ষেত্ৰত এটা নীতি কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰাটো সময় উপযোগী ধন্যবাদ জনাইছো ৰাজদীপ ৰয় ডাঙৰীয়া আমাৰ সৈতে এতিয়া সংযুক্ত হৈছে ৰাজ্যসভাৰ সদস্য টিএমচিৰ নেত্ৰী সুস্মিতা দেৱ আপোনাক স্বাগতম জনাইছো শিলচৰৰ বান পৰিস্থিতিৰ বিষয়ে আমি আলোচনা কৰি আছিলো আৰু ইট হেজ বিন এন আনপ্ৰেচিডেণ্টেড সিচুৱেশ্যন দিস টাইম আমি শিলচৰৰ সাংসদ ৰাজদীপ ৰয় ডাঙৰীয়াৰ সৈতে কথা পাতি আছিলো বাট আই ৱাজ গোয়িং থ্ৰু সাম অফ ইউৰ টুইটছ য'ত আপুনি কৈছে যে ইউ হেভ বিন মিটিং পিপল আপুনি শিলচৰৰ বহু লোকক লগ কৰিছে ইভেন ইউ মেট ডিসি কাচাৰ এণ্ড ইউ হেল্প হাৰ আইডেণ্টিফাইং দ্য এৰিয়াজ ৱেৰ ৰিলিফ হেজ নট ৰিচড অৰ্থাৎ এনেকুৱা কিছুমান জায়গা আছে দেয়াৰ ৱে সাম সাৰ্টেন প্লেচেছ ৱেৰ ৰিলিফ হেজ নট ৰিচড গতিকে আপোনাৰ পৰা সুধিব বিচাৰিম সাহায্য যি ধৰণে যাব লাগিছিল মুখ্যমন্ত্ৰীয়ে ভ্ৰমণ কৰিছে শিলচৰ যি ধৰণে সাহায্য যাব লাগিছিল সেই ধৰণে সাহায্য গৈছে নে কাৰণ ইউ মেনশ্যন ইন ইউৰ টুইট দ্যাট ৰিলিফ হেজ নট ৰিচ ইন সাৰ্টেন প্লেচেছ এণ্ড ইউ হেভ হেল্প দ্য ডিচি টু আইডেণ্টিফাই দোজ প্লেচেছ ছ' দেট ৰিলিফ গোজ দেয়াৰ See, the kind of floods that has happened in Silchar, I don't think I have seen since 1989. In October, it had happened. Every single lane in Silchar town is flooded. Dholai is flooded. Shunai is flooded. Everything is flooded. Now, the question is, administration is trying very hard, but I feel strategically, they did not fix the embankments. Band ora thik koreni for the last 5 years. You see, I remember that Amit Shah ji came and he said, you give BJP government 5 more years and there will be no floods in Assam. But actually, flood control department has totally failed. You see, you forget what's happening in Mizoram and Manipur and this and that. You see, flood control has not worked. Sometimes the engineers of flood control are not even available in Barak. So I think flood control department needs to do a long-term plan. Because the kind of problem the people are in, I have never seen. Relief camps are full. People are stuck in their own house with 6 feet water. Where do they go? How many relief camps do we open? So I think if you have a department called the flood control department, it needs to plan properly. There's no planning on the part of the flood control. Brahmaputra board was dissolved. More than 5 years back. Have you created another board to do the same work? No, you have not. You have not created another board. You see, that's so right. These things have to be looked in. There should be a certain solution. Ma'am, I was going through another of your tweets. Jot apuni koise, you have urged the chief minister to declare the flood. You have urged the chief minister to declare the flood officially. Now, what do you mean by officially? What does it mean? You see, the government of Assam has to officially say that the 3 districts of Barak Valley or anywhere in Lower Assam, it is officially declared as flood. There has to be a proper notifications, otherwise insurance companies, wherever, whatever formal compensation cannot be given. This I am not saying. People of Silchar are calling me. So I have asked the Chief Minister of Assam for a clarification. You see, it is my job to say what the people of Silchar and Kachara say. So if it's flood, there has to be a proper government order saying this has been flooded. Because the kind of damage to property, house, car, vehicles, paperwork, it is very bad, Dada. I can't tell you. It's everything is finished. I understand, ma'am. What about drinking water? Khwa pani samosa tu kenukwa? CMA koise je some certain amount of water to be airdrop in Silchar every day. But etia kenukwa? What about drinking water problem? Manuhe khwa pani paise ne? Today some drinking water, bottled drinking water has been sent from Guwahati and different puja committees are distributed it. But you see, airdrop इतना ऊपर से पानी फेंक रहे हैं, खाना फेंक रहे हैं, it is not working.
I feel we have to be on boats. Army is helping. I have myself seen. It's not like army is not working. SDRF is working. But we have to try to give water and food more by boats, even local boats, because air dropping से फायदा नहीं हो रहा. बहुत कम लोगों को फायदा हो रहा है जिनका बिल्डिंग ऊंचा है. People with high buildings, they are dropping it there. But people who are on just first floor, second floor, air dropping is not helping. I feel it has to be worked on the boats. It's a very difficult situation. This is not a situation to do politics, but this is a situation to at least inform the government and the Chief Minister what has happened. But I feel flood control department has totally failed in any planning. That is the harsh reality. I again want to ask you, what about the exams? You have demanded deferring of NEET and GE exams. So what is the status? You have written a letter, I have seen in your tweet. So did you get any reply if the exam is not postponed? Jodi piswai dia nohoy, the students of Silchar will suffer, isn't it? Yeah, I have spoken to Chief Minister of Assam. I have written to Dharmendra Pradhan ji. The students who are sitting for JEE mains, NEET is also coming up. They are not being able to reach their center. NIT, the gate of NIT is flooded. There is water entering from the back of the NIT into the hostel. So how will students go? Today, no bus. The administration is supposed to give bus. No buses were given. You can't blame the administration because this is an emergency. This is a geographical emergency. This is a calamity. This is a disaster situation. So students are very worried. I have written to CM. I have written to the Education Minister of India, Dharmendra Pradhan. JEE exams must be postponed, failing which students' future and careers will be destroyed. I hope the government of India and the Prime Minister of India takes the necessary action in this regard. Ma'am, we also hope so. But then again, the one question comes, it arises, recurring question, that is permanent mitigation of flood. We should have a method through which we can permanently mitigate the flood. And there has been complaints of the reservoirs, the waters, the excess waters of the dams being released, and that also is adding in the inundation. So what do you have to say in this regard? Because this is becoming a major issue in Assam. So there were times you have opposed the big dams, but this is actually, according to some experts, this is actually wreaking havoc in the state of Assam. So in terms of mitigating flood permanently, what do you have to say? See, I feel that there is no harm since Mizoram and Manipur impact, the rivers of Assam. Chief Minister of Assam can sit with Chief Minister of Manipur and Mizoram and discuss what is the solution. The dams, Subansari was such a big issue. There was so much of protest in Assam, but I feel that there should be a team of experts and a consensus should be built. Without consensus, we cannot solve this problem, but there has to be a technological solution. You see, the course of these rivers keep changing. That is a very big problem. Even in Brahmaputra river, that is a problem. So I think that it takes interference of the government of India. One more thing I want to say. BJP said we are going to dredge the Barak river. They're dredging karne wale. Where have they done dredging? I don't know. The dredging, where is the dredging going on in Barak river? I have not seen. In between, there was complaint of only sand mafias availing the sand that is coming out of the river and dredging. I think dredging is a very important step that must be taken towards, mitigating these floods. And frankly, I am not an expert, but the government has the power, has the money to talk to expertise from anywhere in the world to come in and solve this problem. Assam deserves this solution because year after year, we are suffering from flood. It's a repeating thing and no government has been able to solve it. Yes, ma'am, this is a repeating thing. This is a repeating thing, ma'am. Silcharar lokhokole hosakoi bohu kostor ase pani tolot ase ene dhoroner banpani teloke ketiao dekha nai kintu ami guarantee dibo nor ene dhoroner borokhun nahibo ba banpani nohobo gotike ei samasyatur dirghokalin aru short term solution amak proyojon. Ma'am, with your permission, মই মহাৰাষ্ট্ৰৰ যি পলিটিক্স গুৱাহাটীত দেখা পোৱা গৈছে এই সন্দৰ্ভত
এটা প্ৰশ্ন সুধিব বিচাৰিম টিএমসি প্ৰতিবাদক সাব্যস্ত কৰিছিল ৰিপুন বৰাৰ নেতৃত্বত the MLAs dissident MLAs of Shiv Sena are this is the third day and the hotel is booked for 7 days so I just want your reaction how do you see to it obviously I know the TMC is protesting you see I think it is very very bad timing to send these people to Assam I think it is in very bitter it leaves a bitter feeling in my heart to think people of Assam are suffering and this is what is happening in Assam where MLAs who are being poached from Shiv Sena have been brought to Assam. They could have been taken to any other state and Chief Minister is, trying to juggle so many things and he insists he's focused on the flood. But today, people like Piyush Hajarika, Jayanto Mollo Badua, Sushanto Burgai, young MLAs of the BJP ministers should have been sitting in Silchar and helping us solve the problem. Instead, they are receiving MLAs in Guwahati airport and taking them to 5-star hotels. It's very, very unfortunate. I think this goes against the sentiment of the people and mood of the state. This is not very graceful. And I think Dr. Hemant Biswa Sharma should not have allowed this. I'm sure he could have explained to the Prime Minister that this is not the time to send MLAs to Guwahati to sit in Rajasthan. It's very, very unfortunate. Thank you Suspita Dev for joining us. ধন্যবাদ জনাইছো আপোনাক অশেষ প্ৰথমতে দুটা বিষয়ত আমি কথা পাতিলো শিলচৰৰ বান আৰু মহাৰাষ্ট্ৰৰ যি বিসম্বাদী বিধায়কসকলে গুৱাহাটীত বাহৰ পাতি আছে সেই সন্দৰ্ভত মই বিপুল আপোনাক ৰখাই থৈছিলো এই মহাৰাষ্ট্ৰৰ আপুনি 5 দিনীয়া কাৰ্যসূচীৰ কিবা এটা কথা ক'ব বিচাৰিছিলে সুস্মিতা দেৱে ইতিমধ্যে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে মহাৰাষ্ট্ৰৰ বিষয়ে তেওঁ বিৰোধিতা কৰিছে আনৰ সময়ত আহিব না লাগিছিল মোৰ হাতত চাগৈ 3 মিনিট সময় আছে ব্ৰেকলৈ যাব লাগিব মই এই ঘটনাতে মই অকমান আপোনাৰ পাৰমিশন লৈ এটা কথা কওঁ যে আজি চাওক ৰাজদীপ ৰয় তেখেতে এটা কথা ক'লে মই চাই আছিলো যে তেখেতে ক'লে যে মই লক্ষীপুৰৰ বিধায়কৰ লগত গৈছো কৌশিক ৰায় আৰু মই গৈছো দীপায়ন চক্ৰৱৰ্তীৰ লগত মই গৈছো পৰিমল চক্ৰৱৰ্তীৰ লগত মই মাইন্ড কৰিছো যে 7টা সমষ্টি লৈ আপুনি এমপি আপুনি কিয় এবাৰো নকলে বৰখলা সমষ্টিৰ এমপি কলৈ যাব বিৰোধী কাৰণে আপুনি তেখেতে এটা কথা নকলে যে সুৰাই সমষ্টিৰ বিধায়কজনক মই লগত লৈ যাব লাগিছিল কাটিগৰা সমষ্টিৰ কৰিমুদ্দিন আপোনাৰ কাটিগৰা সমষ্টি খলিলুদ্দিন মজুমদাৰক লগত লৈ যাব লাগিছিল মই হেতু এটা দৃষ্টিগোচৰ হৈছিল আৰু দ্বিতীয়তে মই দেখিছো যে তেখেতে নদী বান্ধৰ কথাটো ক'লে লোকতাক লগৰ কথাটো ক'লে কিন্তু ইয়াততো অসমত নদী বান্ধৰ কথা আছে কাৰণ তেওঁ এফেক্টেড সেই বিষয়টো ক'লে কিন্তু ডাঙৰ কথাটো হৈছে বিজেপিৰ সাংসদগৰাকী লোকতাক আৰু তুৰাই বিশেষকৈ নদী বান্ধৰ পৰা যে তেনে ধৰণৰ বেয়া প্ৰভাৱ পৰিব পাৰে সেইটোতো তেওঁ মানিছে গতিকে সুস্মিতা দেৱহঁতৰ লগতো কথা আছে তেখেতৰ মাক আছিলে আপোনাৰ বিধায়িকা দেউতাকটো ক'বই নালাগে কি আছিলে তাৰ পিছত তেখেতসকলে এই সমস্যাবিলাক তেতিয়াও অলপ মনোযোগ দিব পাৰিলে হয় এই সমস্যাটো আপুনি দৃষ্টিগোচৰ কৰিছে মই পুনৰ মহাৰাষ্ট্ৰৰ প্ৰসংগলৈ আহিব বিচাৰিম আপুনি কিবা এটা ক'ব বিচাৰিছিলে হয় এতিয়া সময় আছে হয় 2 মিনিট সময় আছে 1 মিনিটৰ ভিতৰত আপুনি মহাৰাষ্ট্ৰটো ইন্টাৰেষ্টিং যে আপুনি তো দেখিছে যে আমি মঙ্গলবাৰৰ ৰাতিৰ পৰা আমি তাত আছিলো মই মানে গোটেই ঘটনাটো ৰাজনীতিত দুটা পাৰ্ট কৰি লৈছিলো আপুনি শুনিব পাৰিব যে এটা ধৰক আপুনি ধৰি লওক যে তাত আপুনি বালাসাহেব ঠাকৰে ল'ৰা উদ্ধৱ ঠাকৰে থাকিলে আৰু তাত শাৰদ পাৱাৰৰ দল এনচিপি আছে আৰু আপুনি আন এটা হ'ল কংগ্ৰেছ এই তিনিটা আপনি এটা টিম ধৰি লওক আৰু এটা আনটো টিম হল আপোনাৰ চন্দ্ৰকান্ত পাটিল বিজেপি সভাপতি তেওঁৰ এটা টিম আছে আৰু চন্দ্ৰকান্ত পাটিলৰ লগত সিন্ধে আছে আৰু দেবেন্দ্ৰ ভাটনা তেখেত এক্স চিফ মিনিষ্টাৰ তেখেত আছে গতি হেতু দুটা দল তেওঁলোকে মানে মই ধৰিছিলো যে 5 দিনে মেচ খেলিবলৈ আহিছিলে টেষ্ট মেচ তেওঁলোকে মেচ খেলিব আহিছিলে তেওঁলোকৰ টাৰ্গেট আছিল 145 ৰান তেওঁলোকে গুৱাহাটীলৈ আহিলে যে তেওঁলোকৰ 37 ৰান লাগিছিল তেওঁলোকে এতিয়া 37 ৰান কৰিলে কিন্তু আম্পায়াৰ দুজন আছে যে এজনটো আপোনাৰ গভৰ্ণৰ আৰু এজন হল ডেপুটি স্পিকাৰ গতিকে বল তেওঁলোকৰ কৰ্টত কিন্তু এতিয়া মানে এই ক্ৰিকেটৰ ভাষাতে মই কলো যে তাত মই দেখিছিলো এই পৰিবেশটো গতিকে মেচখন খুব ইন্টাৰেষ্টিং হৈছে কিন্তু জিকিছে বুলি কৈছে কিন্তু এতিয়া কেনে ধৰণে জিকিছে আৰু আম্পায়াৰ দুজনে কি ভূমিকা পালন কৰে হেতু লক্ষণীয় হ'ব হয় যথেষ্ট লক্ষণীয় হ'ব প্ৰিয় দৰ্শক গভৰ্ণৰ এজন এম্পায়াৰ হৈছে ৰাজ্যপাল গৰাকী এজন এম্পায়াৰ হৈছে উপাধ্যক্ষ গৰাকী তেওঁলোকৰ দুইজনৰ হাতত কিছু পাৱাৰ আছে এন্টি ডিফেকশন লৰ ক্ষেত্ৰত স্পিকাৰৰ যথেষ্টখিনি পাৱাৰ আছে বা বিধায়ক নিলম্বন কৰা ক্ষেত্ৰতো স্পিকাৰজনৰ যথেষ্ট পাৱাৰ আছে স্পিকাৰজনক পত্ৰ লিখিবহে পাৰে অন্যান্য বিধায়কসকলে উদ্ধৱ ঠাকৰে স্পিকাৰক পত্ৰ লিখিবহে পাৰে বা সিন্ধিও পত্ৰ লিখিবহে পাৰে তাৰ সমান্তৰালকৈ গভৰ্ণৰজনে কিন্তু এছেম্বলি ডিজলভ কৰিব পাৰে নকৰিবও পাৰে আৰু গভৰ্ণৰজনক যদি পৰামৰ্শ উদ্ধৱ ঠাকৰে দিও এছেম্বলি ডিজলভ কৰিবলৈ এছেম্বলি বিধানসভা ভংগ কৰিবলৈ নকৰিবও পাৰে
তেওঁ ফ্লোৰ টেষ্টৰো আহ্বান জনাব পাৰে আৰু প্ৰিয় দৰ্শক এছআৰ বোমাই গোচৰত ইতিমধ্যে স্পষ্ট কৰি দিয়া হৈছে উচ্চতম ন্যায়ালয়ে এছআৰ বোমাই গোচৰ স্পষ্ট কৰি দিছে যি হ'ব বিধানসভাৰ মজিয়াত হ'ব ইন দি ফ্লোৰ অফ দ্য হাউচ যি হ'ব আৰু ফ্লোৰ অফ দি হাউচতে গভৰ্ণমেণ্ট ভংগ হ'ব গভৰ্ণমেণ্ট থাকিব সেয়া সিদ্ধান্ত গ্ৰহণ কৰা হ'ব ফ্লোৰ অফ দ্য হাউচ সত কেনেকৈ গ্ৰহণ কৰা হ'ব ভোটৰ জৰিয়তে কোনোবা হোটেলত গভৰ্ণৰৰ লনত গভৰ্ণৰৰ ঘৰত বিৰোধীৰ ঘৰত আন নালাগে প্ৰধানমন্ত্ৰীৰ ঘৰত এই সিদ্ধান্ত ল'ব পৰা নাযায় এই সিদ্ধান্ত মাত্ৰ গভৰ্ণৰৰ ঘৰতে সিদ্ধান্ত ল'ব পৰা যায় গতিকে এই খেলখন বিপুল বৰ্মনে কোৱাৰ ধৰণে আৰু কিছুদিন চলিব 5 দিনীয়া টেষ্ট মেচ বুলি তেওঁ ভাবিছিল কিন্তু ই আৰু দিন চলাৰ সম্ভাৱনা আছে প্ৰিয় দৰ্শক এই মুহূৰ্তত চাগৈ মই এটা বিৰতি ল'ব লাগিব বিৰতিৰ পিছত আমি অম্বুবাচী মেলাৰ কি পৰিৱেশ সেই পৰিৱেশ নমস্কাৰ প্ৰিয় দৰ্শক বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো প্ৰিয় দৰ্শক আপোনালোকে গমেই পাইছে এবাৰ আমি অম্বুবাচী মেলাৰ কথা পাতিবলৈ ওলাইছো অম্বুবাচী মেলাৰ আজি তৃতীয় দিন অম্বুবাচী মেলাৰ পৰা আমাৰ সৈতে সংযুক্ত হৈ আছে আমাৰ জ্যেষ্ঠ সতীৰ্থ বলেনে দেখুৱাব আজি কামাখ্যা ধামৰ পৰিৱেশ বলনৰ ওচৰলৈ যাব বিচাৰিছো হয় এই মহা অম্বুবাচীৰ এই সময়খিনিত বিশেষকৈ নিখাৰ ভাগটো অধিক সুন্দৰময় হৈ তোলে জাকত জলিকা হৈ উঠে আৰু আটমটুকাৰকৈ সজাই তোলা শক্তিপীঠ মা কামাখ্যা ধামৰ এই দৃশ্যাৱলী সঁচাকৈ অবৰ্ণনীয় এক সুন্দৰ দৃশ্য আৰু সেই দৃশ্য উপভোগ কৰিবলৈ এই মুহূৰ্তত দেখিব পোৱা গৈছে যে ভক্তৰ লানিন সিঙা ভিৰ দৰ্শনাৰ্থী বিভিন্ন প্ৰান্তৰ পৰা আহি উপস্থিত হৈছে নীলাচলৰ বুকুত আৰু সেই উপস্থিত হোৱাৰ পিছত আমি দেখুৱাইছোঁ যে এই মুহূৰ্তত শক্তিপীঠ মা কামাখ্যা ধামৰ প্ৰদক্ষিণ কৰিছে যিসকল বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্ত সেইসকল একাধিক্ৰমে প্ৰদক্ষিণ কৰিছে এইদৰে মা কামাখ্যাৰ পৰা আৰু ঠাইত আৰু দেখিব পোৱা গৈছে এই ধৰণৰ এটা পৰিৱেশৰ মাজত বিলীন হৈছে এক প্ৰকাৰ ক'ব পাৰি যে ভক্তিৰ যি এক বাদ্য সেই ভক্তিৰ মংগল বাদ্যৰ মুখৰ ধ্বনিৰে মুখৰিত হৈছে এফালে আৰু আনফালে যদি চোৱা হয় তেতিয়াহ'লে লাগি চাই লোৱাৰ সেই দৃশ্যাংশ য'ত আচলতে দূৰ দূৰণিৰ পৰা অহা যিসকল ভক্ত সেইসকলে এই মুহূৰ্তত অধীৰ আগ্ৰহেৰে তেখেতসকলে বাট চাই ৰৈছে এই স্থানত আৰু আনফালে যদি চোৱা হয় তেতিয়াহ'লে দেখিব পোৱা গৈছে সাধু সন্ত বাবা ভক্তসকলৰ শক্তিপীঠ মা কামাখ্যাক আৰাধনাৰ এক দৃশ্যাংশ য'ত সেইসকলে অলৌকিক শক্তি সাধনৰ অৰ্থে বিশেষকৈ মহা অম্বুবাচীৰ এই সময়খিনি মা জাগ্ৰত হৈ থকা বুলি কোৱা হয় আৰু এই ৰজস্বলা হোৱা বুলি কোৱা এই মাৰ এই সময়খিনিত বিশেষভাৱে সেইসকল সাধু সন্ত ভক্ত বাবাই এই মুহূৰ্তত তেখেতসকলে জপ তপত ব্ৰতী হয় আৰু সেই দৃশ্যাংশ উপভোগ কৰিবলৈ সঁচাকৈ এই নান্দনিক পৰিৱেশ উপভোগ কৰিবলৈ ভক্তসকলৰ বীৰ দি বাট নোপোৱা এটা পৰিৱেশ আৰু সেই অংশত এই মুহূৰ্তত দেখুৱাইছোঁ আমি সেই আটমটুকাৰকৈ সজাই পৰাই তোলা সেই ভাৱা সন্ত ভক্তসকলৰ সেই দৃশ্যাংশ আৰু আনফালে মন্দিৰৰ যি দৃশ্যাংশ য'ত হনত হৌগা চৰাই এই ধৰণে শক্তিপীঠ মা কামাখ্যা ধামত পুৱাৰে পৰা ভক্তসকলৰ লানি বৈছিল আৰু সেই লানি এই মুহূৰ্তত দুগুণভাৱে দেখিব পোৱা গৈছে অৰ্থাৎ এই মুহূৰ্তত যদি চোৱা হয় তেতিয়াহ'লে ভক্তৰ সংখ্যা তেনেই অধিক আৰু এইসকল সাধুসন্ত বাবা এই মুহূৰ্তত আমি দেখুৱাইছোঁ সেয়া পোনে সেইসকলে এই মুহূৰ্তত পোনে তেখেতসকলে এই মুহূৰ্তত জপ তপ দিনৰ ভাগত দেখুওৱা ভাগত কৰাইছে আৰু তাৰ পিছৰ ভাগত এই মুহূৰ্তত যিহেতুকে এই সময়খিনি বিশেষ এটা সময় আৰু সেই সময়খিনিত বিশেষসকলে ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা হয় প্ৰতিটো মুহূৰ্তত তেখেতসকলে জপ তপ কৰিছে আৰু সকলোৱে কৈছে যে বিশ্ব শান্তিৰ ঐক্যৰ অৰ্থে তেখেতসকলে এই ধৰণৰ জপ তপ কৰে আমি কেইবাগৰাকী বাবা আছে তেখেতসকলৰ কথা চেষ্টা কৰিম এইগৰাকী বাবাক আমি দেখুৱাইছিলোঁ যি সূৰ্য নমস্কাৰ কৰাৰ যি তেখেতৰ ভংগী আমি উপলব্ধ হৈছোঁ हम पहले से आप देखा है अब उस दिन से आप जब तक क्या है उसमें बारे में कुछ बताएं ना हम पूरे भारत के कल्याण के लिए साधना करते हैं मैं 15 साल से आ रहा हूँ और माँ का साधना हर अम्बाबाजी में एक पाँव पर खड़ा करके होके साधना करता हूँ विश्व कल्याण के लिए विश्व रक्षा के लिए और माँ सबके ऊपर दया প্ৰিয় দৰ্শক সেয়া আছিল অম্বুবাচীৰ দৃশ্য সময়ৰ অভাৱৰ কাৰণে আমি দীঘলীয়াকৈ দেখুৱাব নোৱাৰিলোঁ পিছৰ বুলেটিনসমূহত আমি ধাৰাবাহিকভাৱে অম্বুবাচীৰ যি পৰিৱেশ মেলাৰ যি পৰিৱেশ সেয়া দেখুৱাম এই মুহূৰ্তত মই ল'ব লাগিব অনুষ্ঠান সামৰিব লাগিব আজি তিনিটা বিষয়ে আমি উত্থাপন কৰিলোঁ আৰু অনাগত সময়টো শিলচৰৰ ফ্লাড বা অসমৰ ফ্লাড বা মহাৰাষ্ট্ৰৰ ডেভেলপমেণ্ট বা অম্বুবাচী মেলাৰ যি খবৰ সেই খবৰ আপোনালোকক দেখুৱাই থাকিম কিন্তু এই মুহূৰ্তত এই অনুষ্ঠান সামৰিব লাগিব প্ৰিয় দৰ্শক শুভৰাত্ৰি ব্যৱহাৰ কৰোঁ